নমস্কাৰ বন্ধু-বান্ধৱীসকল সকলোকে আসামিজ হেকিং চেনেলত স্বাগতম জনাইছো। আজি আমি কথা পাতিম কালি লিনাক্সৰ বেসিক কমাণ্ডৰ বিষয়ে। যিসকলে এতিয়ালৈকে কালি লিনাক্স ইউজ কৰা নাই আৰু যিসকলে প্ৰথমবাৰ কালি লিনাক্স ইউজ কৰি আছে সেইসকলৰ কাৰণে বেসিক কমাণ্ডবোৰ জনা বহুত বেছি জৰুৰী হয়। সেই কাৰণে আজি আমি কথা পাতিম কালি লিনাক্সৰ বেসিক কমাণ্ডৰ বিষয়ে। আৰু আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই তেন্তে সেই ভিডিঅ'টো চাই লওক। সেই ভিডিঅ'টোত কালি লিনাক্স কেনেকৈ ইনষ্টল কৰিব লাগে তাত ষ্টেপ বাই ষ্টেপ দেখুওৱা হৈছে। আপোনালোকে তাত সেই ভিডিঅ'টো চাই আপোনালোকে কালি লিনাক্স ইনষ্টল কৰি লওক। তাৰপিছত আজিৰ ভিডিঅ'টো আপুনি চালে কালি লিনাক্সৰ বেসিক কমাণ্ডবোৰ কি হয় আৰু কেনেকৈ ইউজ কৰিব লাগে সেইখিনি আজি এই ভিডিঅ'টোত জানিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে কম্পিউটাৰ স্ক্ৰীনত আহি কালি লিনাক্সৰ টাৰ্মিনেলটো আপোনালোকে ওপেন কৰি ল'ব। ওপেন কৰাৰ পিছত ইয়াত টাইপ কৰি দিব sudo su মানে আপোনালোকে ৰুট ইউজাৰ হ'ব বিচাৰিছে। sudo su কৰিলে আপুনি চিষ্টেমৰ সকলোবোৰ আপুনি এক্সেছ কৰিব পাৰিব। প্ৰথমতে আপোনালোকে নৰ্মেল ইউজাৰ আছিলে আৰু sudo su কৰাৰ লগে লগে আপোনালোকে ৰুট ইউজাৰ হৈ গ'ল। আৰু ৰুট ইউজাৰ হ'লে আপুনি সকলোবোৰ কাম কৰিব পাৰিব, বাট নৰ্মেল ইউজাৰত আপোনালোকে সকলোবোৰ কাম কৰিব নোৱাৰিব। তাৰপিছত ইয়াত টাইপ কৰি দিব apt আপডেট টাইপিং মিষ্টেক। টাইপ কৰি এণ্টাৰ প্ৰেছ কৰিব। যি বস্তু আছে সকলোবোৰ আপডেট হৈ যাব। যদিহে আপোনালোকে প্ৰথমবাৰ আপডেট কমাণ্ডটো লিখে তেতিয়া অলপ টাইম লাগিব সকলোবোৰ আপডেট হ'বলৈ। এতিয়া আপোনালোকে টাইপ কৰি দিব apt আপগ্ৰেড। apt আপগ্ৰেড টাইপ কৰিলে আপোনালোকৰ চিষ্টেমত যিমানবোৰ এপ আছে সকলোবোৰ আপগ্ৰেড হৈ যাব। আপগ্ৰেড হ'বলৈ অলপ টাইম লাগিব, আপোনালোকে সেই সময়খিনি দিব লাগিব। যিহেতু বহুত সময় লাগিব আপগ্ৰেড হওঁতে মই অলপমান স্কিপ কৰি দি আছোঁ ভিডিঅ'টো। সকলোবোৰ বস্তু আপোনালোকে আপগ্ৰেড কৰাৰ পাছত আপোনালোকে টাইপ কৰি দিয়ক pwd মানে হ'ল আপুনি কোনটো ফল্ডাৰত আছে কোনটো ফাইলত আছে মানে সেইটো চাবৰ কাৰণে। যিহেতু আমি এতিয়া আছোঁ হোম কালিত আমি আছোঁ। ইয়াত দেখা দিছে হোম কালি। pwd মিনিং সেইটোৱে হ'ল আমি কোনটো ফাইলত আছোঁ। তাৰপিছত আপোনালোকে ইয়াত টাইপ কৰি দিয়ক ls টাইপ কৰি এণ্টাৰ কৰক। আপোনালোকে ইয়াত দেখা পাব কি ফাইল আছে সেই ডাইৰেক্টৰীত। আপোনালোকে হোম কালিত কি ডাইৰেক্টৰী আছে যেনেকৈ ডেস্কটপ আছে, ডকুমেণ্ট আছে, ডাউনলোড আছে। আপোনালোকে ls টাইপ কৰিলে কি ডাইৰেক্টৰী আছে সেই ফাইল ফল্ডাৰটোত আপোনালোকে সেইটো চাব পাৰিব ls দি। তাৰপিছত আপোনালোকে টাইপ কৰি দিয়ক ls-a। তাৰপিছত আপোনালোকে টাইপ কৰি দিব ls-a। আপোনালোকে ইয়াত দেখা পাব হিডেন ফাইল যি আছে হিডেন ফাইল সকলোবোৰ শ্ব' কৰি দিছে। আপোনালোকে যদি হিডেন ফাইল চাব বিচাৰিছে তেন্তে আপোনালোকে টাইপ কৰি দিব ls-a। তাৰপিছত আমি চাওঁ ক্লিয়াৰ। আপোনালোকে ক্লিয়াৰ টাইপ কৰি এণ্টাৰ প্ৰেছ কৰিব। আপোনালোকে যি ওপৰত শ্ব' হৈ আছিল সকলোবোৰ নাইকিয়া হৈ যাব, ক্লিয়াৰ হৈ যাব। আপোনালোকে Ctrl+L টাইপ কৰিলেও আপোনাৰ সকলোবোৰ ক্লিয়াৰ হৈ যাব। তাৰপিছত আমি যদি এতিয়া ডাউনলোড ফল্ডাৰত যাব বিচাৰিছোঁ আমি টাইপ কৰিব লাগিব cd ডাউনলোডছ টাইপ কৰি এণ্টাৰ প্ৰেছ কৰিম। আমি চাওক ডাউনলোড ফল্ডাৰৰ ভিতৰত আহি গ'লোঁ। এতিয়া আমি ডাউনলোড ফল্ডাৰ যদি চাব বিচাৰোঁ ls টাইপ কৰি দিয়ক কি আছে ডাউনলোড ফল্ডাৰত কি বস্তু আছে আমি চাব পাৰিম ইয়াত। এতিয়া আমি চাওঁ ফল্ডাৰ কেনেকৈ বনাব। ফল্ডাৰ বনাব হ'লে আপোনালোকে টাইপ কৰিব লাগিব mkdir। তাৰপিছত আপুনি সেই ফল্ডাৰটোৰ নাম, যিহেতু মই ইয়াত হেকাৰ দিছোঁ আপোনালোকে যিকোনো নাম দিব পাৰে, দি আপোনালোকে এণ্টাৰ প্ৰেছ কৰি দিব আৰু ইয়াত ls টাইপ কৰক। আপোনালোকে দেখা পাব
হেকাৰ নামৰ ফোল্ডাৰ এটা এড হৈ যাব ক্ৰিয়েট হৈ যাব এতিয়া আমি চাও মাল্টিপল ফোল্ডাৰ কেনেকৈ বনাম মাল্টিপল ফোল্ডাৰ বনাবৰ কাৰণে আপোনালোকে টাইপ কৰিব লাগিব mkdir তাৰ পিছত আপোনালোকে টাইপ কৰক ইয়াত a তাৰ পিছত স্পেস b স্পেস c স্পেস d স্পেস দি আপোনালোকে যিমান গাল ফোল্ডাৰ বনাব বিচাৰে আপোনালোকে সিমান গাল ফোল্ডাৰ বনাব পাৰিব তাৰ পিছত আপোনালোকে এন্টাৰ প্ৰেছ কৰক ইয়াত ls টাইপ কৰক আপোনালোকে লেখা হ'ব a b c d চাৰিটা ফোল্ডাৰ আপোনালোকৰ ক্ৰিয়েট হৈ গ'ল আপোনালোকে যদি এটা ফোল্ডাৰৰ ভিতৰত আৰু এটা ফোল্ডাৰ বনাব বিচাৰে তেন্তে আপোনালোকে টাইপ কৰি দিব mkdir স্পেস -p স্পেস e /a /b /c তাৰপিছত এন্টাৰ প্ৰেছ কৰিব আপুনি ইয়াত ls টাইপ কৰি চাওক ই ফোল্ডাৰৰ ভিতৰত cd মই ই ফোল্ডাৰত যাব বিচাৰিছো ই এন্টাৰ ls টাইপ কৰক ইয়াত দেখাব a আকৌ cd a টাইপ কৰক ls কৰক দেখাব b cd b ত গলো ls কৰক ইয়াত দেখাব c cd c ls কৰক ইয়াত দেখাব খালি এটা ফোল্ডাৰৰ ভিতৰত মাল্টিপল ফোল্ডাৰ বনাবৰ কাৰণে আপোনালোকে টাইপ কৰিব লাগিব mkdir স্পেস -p স্পেস তাৰ পিছত এটা ফোল্ডাৰৰ নাম যেনেকৈ মই ফোল্ডাৰৰ নাম দিছো e a b c আপোনালোকে যিকোনো নাম দি ফোল্ডাৰ বনাব পাৰে এতিয়া আমি জানো হিডেন ফোল্ডাৰ কেনেকৈ বনাব পাৰিব হিডেন ফোল্ডাৰ বনাবৰ কাৰণে আপোনালোকে টাইপ কৰি দিয়ক mkdir তাৰ পিছত সেই ফোল্ডাৰটোৰ নাম যেহেতু মই দি দিছো fast ফাৰ্স্ট তাৰ আগত আপোনালোকে তাত ডট লগাই দিয়ক লগাই দিলে আপোনালোকে এন্টাৰ প্ৰেছ কৰক ls টাইপ কৰক আপোনালোকে দেখাব ফোল্ডাৰ নাই কিন্তু আপোনাক ls -a টাইপ কৰক দেখাব সেই ফোল্ডাৰটো আপোনালোকক শো কৰি আছে এতিয়া আপুনি যদি এই ফোল্ডাৰটোৰ পৰা বেক হ'ব বিচাৰিছে আকৌ আপুনি ডাউনলোড ফোল্ডাৰত যাব বিচাৰিছে আপোনালোকে টাইপ কৰি দিয়ক cd ডট ডট আকৌ cd ডট ডট আকৌ cd ডট ডট ইয়াত দেখা পাই থাকিব আপোনালোকে ফোল্ডাৰ বেক হৈ আহি আছে b ৰ পৰা a আহিল a ৰ পৰা e আহিল e ৰ পৰা এতিয়া cd ডট ডট দেখা পাব আপোনাৰ ডাউনলোড ফোল্ডাৰ আহি গ'ল এতিয়া আমি জানো txt ফাইল কেনেকৈ বনাব পাৰিব আপোনালোকে txt ফাইল বনাবৰ কাৰণে আপোনালোকে টাইপ কৰি দিয়ক touch টাচ যিকোনো নাম যেহেতু মই a.txt লাষ্টত আপোনালোকে .txt প্ৰথমতে ফোল্ডাৰ যিকোনো নাম এটা আপোনালোকে নিজে দিব পাৰিব দিয়াৰ পিছত আপোনালোকে লাষ্টত .txt কম্পালসৰি দিবই লাগিব তাৰপিছত এন্টাৰ প্ৰেছ কৰি দিয়ক ls টাইপ কৰক ইয়াত দেখা পাব আপোনালোকে txt ফাইল ক্ৰিয়েট হৈ গ'ল এতিয়া আমি জানো টেক্সট ফাইলৰ ভিতৰত আপোনালোকে কেনেকৈ টাইপ কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে ইয়াত টাইপ কৰি দিয়ক nino যিকোনো ফাইলৰ নাম .txt তাৰপিছত এন্টাৰ ইয়াত আপোনালোকে যিকোনো টাইপ কৰিব যেটো মই টাইপ কৰি দিওঁ subscribe my channel টাইপ কৰি এন্টাৰ প্ৰেছ কৰি দিয়ক এন্টাৰ প্ৰেছ কৰিলে আপুনি ইয়াত আৰু টাইপ কৰি দিব পাৰিব লাইক শ্বেয়াৰ তাৰপিছত এইটো সেভ কৰিবলৈ আপুনি Ctrl+X তাৰপিছত yes y টো টিপি আপোনালোকে এন্টাৰ প্ৰেছ কৰক ফাইলটো সেভ হৈ যাব সেই ফাইলটোৰ ভিতৰত আপোনালোকে কি লিখিলে সেইটো চাবৰ কাৰণে আপোনালোকে টাইপ কৰি দিয়ক cat b.txt সেই ফাইলটোৰ নাম এন্টাৰ প্ৰেছ কৰক ইয়াত দেখা পাব subscribe my channel তাৰপিছত লাইক এণ্ড শ্বেয়াৰ সেই ফাইলৰ ভিতৰত কি লিখিছিলোঁ শো হৈ গ'ল আপোনালোকে আৰু দুটা কমান্ড আছে সেই দুটা কমান্ড দিও আপোনালোকে চাব পাৰিব ফাৰ্স্ট কমান্ডটো হ'ল more b.txt এন্টাৰ এইটো কমান্ড দিও আপোনালোকে চাব পাৰিব আৰু এটা কমান্ড হ'ল less less b.txt এন্টাৰ প্ৰেছ কৰিব সেইটো দি আপোনালোকে চাব পাৰিব এটো বেক কৰিব কাৰণে আপুনি escape বাটন এতিয়া আমি চাও
পাৰ্টিকুলাৰ এটা ফাইল txt ফাইল বা যিকোনো এটা ফাইল কেনেকৈ ডিলিট কৰিব পাৰিম তাৰ কাৰণে আমি চাই লওঁ কি ফাইল আছে যেটো মই txt b.txt ফাইলটো ডিলিট কৰিব বিচাৰিছো তাৰ কাৰণে আমি ইয়াত টাইপ কৰি দিম rm b.txt তাৰ পিছত এন্টাৰ প্ৰেছ কৰিব আপোনালোকে ইয়াত b.txt ফাইলটো মানে ডিলিট হৈ যাব ls টাইপ কৰক ইয়াত দেখা পাব b.txt নাইকিয়া হৈ গ'ল এতিয়া আমি চাও পাৰ্টিকুলাৰ এটা ফোল্ডাৰ কেনেকৈ ডিলিট কৰিব পাৰিব তাৰ কাৰণে আপোনাক টাইপ কৰি দিয়ক rmdir তাৰ পিছত সেই ফোল্ডাৰটোৰ নাম যেটো মই এই ফোল্ডাৰটো ডিলিট কৰিব বিচাৰিছো তাত a লিখি দিলো লিখি এন্টাৰ প্ৰেছ কৰিলো আপোনালোকে এই যোনটো এই ফোল্ডাৰটো আছে সেইটো ডিলিট হৈ যাব যেটো ls টাইপ কৰো দেখা পালে এই ফোল্ডাৰটো ডিলিট হৈ গ'ল এতিয়া আমি চাও মাল্টিপল ফোল্ডাৰ কেনেকৈ আমি ডিলিট কৰিব পাৰিম যেটো ই ফোল্ডাৰটো আমি মাল্টিপল ফোল্ডাৰ ক্ৰিয়েট কৰিছিলো এই কাৰণে আমি ই ফোল্ডাৰটো মাল্টিপল ফোল্ডাৰ ডিলিট কৰিম এতিয়া আমি মাল্টিপল ফোল্ডাৰ ডিলিট কৰিবৰ কাৰণে আপোনাক টাইপ কৰি দিয়ক rm rf সেই ফোল্ডাৰটোৰ নাম ই তাৰ পিছত আপোনাক টাইপ কৰি দিয়ক এন্টাৰ আপোনালোকে ls টাইপ কৰি চাওক সেই ই ফোল্ডাৰটো আপোনাৰ নাইকিয়া হৈ গ'ল এতিয়া আমি চাম আপোনালোকে কম্পিউটাৰৰ IP এড্ৰেছ চাবলৈ আপোনালোকে কি কমান্ড দিব লাগিব তাৰ কাৰণে আপুনি ইয়াত টাইপ কৰি দিয়ক ifconfig টাইপ কৰিলে আপোনালোকে ইয়াত দেখা পাব IP এড্ৰেছ চাবৰ কাৰণে আৰু এটা কমান্ড আছে সেইটো কমান্ড হ'ল ip addr তাৰ পিছত show তাৰ পিছত এন্টাৰ কৰক আপোনালোকে ইয়াত দেখা পাব IP এড্ৰেছটো show হৈ গৈছে ভিডিওটো চাই যদি ভাল লাগিল লাইক কৰক আৰু বন্ধু-বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰক এনেকুৱা ধৰণৰ সকলোবোৰ ইনফৰমেশন যদি আপোনালোকে সদায় পাই থাকিব বিচাৰিছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি বেল নটিফিকেশনটো অন কৰি লওক কাৰণ এই চেনেলটোত মই বেলেগ ধৰণৰ এথিকেল হেকিংৰ ওপৰত ভিডিও লৈ আহিম আপোনালোকে সেই ভিডিওবোৰ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু যদি আপোনালোকৰ কিবা কোৱেশ্চন বা কিবা কথা বতৰা পাতিব ইচ্ছা থাকে মোৰ লগত তেন্তে আপুনি ডেসক্ৰিপচনত মোৰ ইনষ্টাগ্ৰাম লিংক আছে তাত গৈ আপোনালোকে মোক মেছেজ কৰিব পাৰে আৰু অথবা আপোনালোকে কমেন্টত জনাব পাৰে ধন্যবাদ ভিডিওটো সম্পূৰ্ণ চোৱাৰ কাৰণে